জোয়াখালীর যেটু রাজীব ব্রহ্ম আর এই প্রভাত দুইজনে গোল এটা আজি কথা নহয়, বহুত দিনের পরাই হতে চেষ্টা করে আসিল কিন্তু সোমাব পারা নাছিল। যেন হোক জোয়াখালি ইহতে বিজেপিত সোমাইছে আমিও শুনিছো দেখিছো, তো এইটো আমার কারণে দুর্ভাগ্যজনক। কিন্তু কথাটো হল যেনেবা বিজেপি দলৰ পৰা নিশ্চয় ইহঁতক ল'ব বিচৰা নাছিল, মই যিমান দূৰ জানো বহুত পাঁচ মাহ ছয় মাহ হৈ গ'ল ইহঁতে চেষ্টা কৰি থকাটো, ল'ব ইচ্ছা নাছিলে, ল'বলৈ বাধ্য হৈছে লাষ্টত বিজেপিয়ে। কথাটো হ'ল মই যিমান জানো মানে 40 লাখ টকা বিজেপিৰ কাৰ হাতত দিছে এইটো দি সোমাইছে, 40 লাখ টকা ৰাজীৱ ব্ৰহ্মই দিছে। আৰু এই 40 লাখ টকাটো কাৰ পৰা 1 লাখ, কাৰ পৰা 2 লাখ, কাৰোবাৰ পৰা 50,000 বা কাৰোবাৰ পৰা 5 লাখ এনেকুৱা কালেকশ্যন কৰি পেলাই ৰাজীৱে এই পইচাটো দুটা ইনষ্টলমেণ্টত দিছে, ফাৰ্ষ্ট 20 লাখ একবাৰ আৰু পিছত 20 লাখ। কিন্তু এটা চ'ৰ্চ বিজেপিৰ পৰা এটা চ'ৰ্চত কৈছে যে 40 লাখ নহয় 60 লাখে দিছে, মই শুনাটো কমেই শুনিছোঁ। যেন হওক এইটো আমাৰ কাৰণে দুৰ্ভাগ্যজনক, যেন বিজেপিৰ কোন মানুহে এই পইচাটো ৰিচিভ কৰি পেলাই ৰাজীৱ ব্ৰহ্ম আৰু প্ৰভাতক বিজেপিৰ দলত সোমাইছে মই সেইটো নাজানো। মুঠতে কোনোবা আছে এই পইচা ৰিচিভ কৰে।